নমস্কাৰ আমি আজি বনাবলৈ লৈছো গুড় দি বনোৱা নাৰিকলৰ বৰফি ইয়াৰ বাবে প্ৰথমতে কেৰাহী এখনত আমি ঘি দি লৈছো 1 চামুচ আৰু তাৰ পাছত আমি ৰুকি থৈ দিয়া নাৰিকল এবাটি ইয়াতে দি দিছো আৰু জুইৰ ফ্লেম কম কৰি আমি এইখিনি 2-3 মিনিট মান সময় ভাজি থাকিম 2-3 মিনিট মান পাছত আমি ইয়াতে গুড় দিছো আৰু গুড়ৰ লগত অকমান 1 চামুচ মান পানী মিহলাই দিলো আৰু গুটেইখিনি এতিয়া আমি কম জুইত ভাজি থাকিম লাহে লাহে গুড়খিনি ধুনিয়াকৈ 10 মিনিট মান পাছত মিহলি হৈ গৈছে আৰু অকমান ডাঠ হৈছে গতিকে এতিয়া আমি ইয়াতে ইলাইচি গুড়ি দিম আৰু ভালদৰে গুটেইখিনি মিহলাই দিম যেতিয়া গুটেইখিনি অকমান ডাঠ যেন হ'ব তেতিয়া আমি এয়া বন্ধ কৰি দিম জুই আৰু এখন ট্ৰেত আমি এনেদৰে অকমান ঘি দি গ্ৰীজ কৰি লৈছো আৰু তাতে আমি এনেদৰে ভাজি থৈ দিয়া নাৰিকল আৰু গুড়ৰ মিশ্ৰণটো লাহে লাহে অলপকৈ দি লম ভালদৰে ইয়াতে আমি এনেদৰে চামুচ এখনৰে বহুৱাই লম এতিয়া এই মিশ্ৰণখিনি 2-3 ঘণ্টাৰ বাবে থৈ দিম 2-3 ঘণ্টা পাছত আমি ট্ৰেখন উলিয়াই আনিম আৰু নিজৰ পছন্দৰ আকাৰত আমি বৰফি কাটি লম টুকুৰাকৈ এই নাৰিকল আৰু গুড়ৰ বৰফিবিধ খাবলৈ বৰ সোৱাদযুক্ত হয় 3-4 দিন আপোনালোকে ধুনিয়াকৈ থৈ খাব পাৰে এনেদৰে ওপৰত কাজু কিচমিচ আদি সজাই দি পৰিবেশন কৰক ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ধন্যবাদ